কোনো এজন মানুহ পারফেক্ট হৈ নাহে। আমি সকলোৱে পারফেক্ট হবলৈ অর্থাৎ ভাল হবলৈ চেষ্টা কৰিব লাগিব। জীবনটো ইমানো কঠিন নহয় যদি আমি কঠিন বুলি নাভাবো। ঘাট প্রতিঘাত সকলোৰে জীৱনত থাকে, মোৰো আছে আপোনালোকৰো আছে, আমি জিকিব লাগিব। জীৱনে আমাৰ লগত প্ৰত্যেকটো পথত খেলি যাব, আমি জীৱনক হাৰাই আমি জিকিব লাগিব। সংগী বনাওক, নিজৰ হাৰক সংগী বনাওক, তাৰপিছত নিজৰ সংগীৰ লগত যেনেকৈ আপোনালোকে নিজৰ বন্ধুৰ লগত যুঁজি ভাল পায়, নিজৰ লগত বন্ধুৰ লগত খেলি ভাল পায়, আপুনি জীৱনৰ লগত খেলক আৰু জিকক, হাঁহি থাকক, কেতিয়াও আপোনালোকে সংকোচ নকৰিব। পৃথিৱী বহুত ধুনীয়া, আপুনি নাচি ভাল পায়, গান গাই ভাল পায়, গান গাই যাওক, নাচি যাওক, ভাল কাম কৰি যাওক, আপোনালোকক সমাজে সদায় আগুৱাই নিব। মৰম সন্মান দিয়ক মানুহক, চাব আপোনাৰ জীৱন সদায় ভাল হৈ যাব। নিজৰ পিতৃ মাতৃক সন্মান কৰি আগুৱাই যাওক, চাব আপোনালোকৰ জীৱন কিমান ভাল হ'ব। পিতৃ মাতৃ ভাইটি ভণ্টি তাহাঁতৰ তেওঁলোকৰ লগত থাকিব চেষ্টা কৰক, চাব এক বুজাব নোৱাৰা অনুভৱেৰে আপুনি কিমান সুখী হ'ব। সুখী হ'বলৈ আমি চেষ্টা কৰিব লাগিব। ধন্যবাদ।